নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। প্ৰথমতে মই আপোনালোকক কওঁ, আজিৰ দিনটোৰ যিহেতু এতিয়ালৈকে মই আপোনালোকক ইউটিউবত কোনো ধৰণৰ আপডেট দিয়া নাই, কিন্তু মই আপোনালোকক মই যিহেতু টেলিগ্ৰাম চেনেলত সবিশেষ ইতিমধ্যে জনালোঁ। আজি কপি ট্ৰেডিং কৰা নাই, আজিৰ দিনটোত কি হ'ল কি নহ'ল মই আপোনালোকক সম্পূৰ্ণ গোটেই বস্তুটো দেখাব বিচাৰিছোঁ। আজি যদি আপুনি ক'বলৈ যায়, আজি প্ৰথম অৱস্থাত মাৰ্কেটখন আপোনালোকে দেখিলেনে সম্পূৰ্ণ আজি ছাইডৱে মাৰ্কেট। যেতিয়া অপেনিং হোৱাৰ পিছত সম্পূৰ্ণ ছাইডৱে, তাৰপিছত কি হ'ল মাৰ্কেটে এক তাৰফা মুভমেণ্ট ল'লে। শেষৰ সময়ত মাৰ্কেটে বহু ওপৰলৈ গুচি গ'ল। যি কি নহওক লাগে, আজি এক্সপাইৰী ডে আমি ইমানটো ৰিস্ক নলওঁ। আজি আপোনাৰ কি হ'ল মই আপোনালোকক দেখাব বিচাৰিছোঁ। আজি মই এইটো PNL, মই কোনো ধৰণৰ আজি পজিশ্যন লোৱা নাই। আপোনালোকে অৰ্ডাৰ চাওক, মই কোনো ধৰণৰ পজিশ্যন লোৱা নাই। আৰু যদি আপোনালোকে চাবলৈ যায়, এইটো একাউণ্ট হয়, ফাণ্ডটো আপোনালোকে দেখিছেই ইমানটো আছে। আৰু মই এতিয়া বৰ্তমান কিমান বাজিছে, 7:30 বাজিছে সন্ধিয়াৰ। মই যিহেতু গুৱাহাটীৰ অভিমুখে গৈ আছোঁ। 6, 7 আৰু 8 মে'ত আমাৰ জংকি ট্ৰেডাৰ অফলাইন ক্লাছ অনুষ্ঠিত হ'ব। যিসকলে ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰি দিছে, তেওঁলোকক অহা কাইলৈ 2টা বজাৰ ভিতৰত তেওঁলোকক কল কৰি সঠিক ঠাইৰ নাম দিয়া হ'ব আৰু তেওঁলোকৰ লগত যোগাযোগ কৰা হ'ব অহা কাইলৈ। আৰু আশা ৰাখিছোঁ এইবাৰ বেষ্টৰ স্পেচিয়েল এটাই যে আমি SL কেনেকৈ ৰিকভাৰী কৰে, যদি কেনেবাকৈ SL হয় আপোনাৰ, যদি আপুনি ছেটআপত ট্ৰেডিং কৰিও যদি কেতিয়াবা যদি আপোনাৰ ষ্টপ লছ হিট হয়, আপুনি কেনেকৈ ৰিকভাৰ কৰিব, এই সকলোবিলাক এইবাৰ প্লাছ হ'ব আৰু সকলোবিলাক তেওঁলোকক আমি জনাই যাম। যি কি নহওক লাগে, ধন্যবাদ যাচিলোঁ। আজি ভিডিঅ'টো এনেকৈ আপলোড কৰা হ'ব, যিহেতু ট্ৰেভেলিঙত আছোঁ আৰু ভিডিঅ'টো এনেধৰণে আজি আপলোড কৰিম। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ।